নমস্কাৰ মই পৰাগজ্যোতি ফুকন। আপুনি ব্ৰইলাৰ মাংস খাই ভাল পায় নেকি? যদিহে আপুনি ব্ৰইলাৰ মাংস খাই ভাল পায় তেতিয়াহ'লে এতিয়াৰে পৰা আপুনি 100 বাৰ চিন্তা কৰক ব্ৰইলাৰ মাংস খোৱাৰ আগত, কিয়নো বৰপেটাৰ এজন যুৱক আক্ৰান্ত হৈছে দুদিনকৈ ব্ৰইলাৰ মাংস খোৱাৰ পাছতেই এটা অচিন ৰোগত, আৰু ব্ৰইলাৰ মাংসত এতিয়া ধৰা পৰিছে ভয়াৱহ ভাইৰাছ। আৰু যদিহে আপুনি এতিয়া ব্ৰইলাৰ মাংস খায় আৰু সেই ব্ৰইলাৰটোত সেই ভয়াৱহ ভাইৰাছ থাকে, তেন্তে আপুনিও আক্ৰান্ত হ'ব পাৰে সেই অচিন ৰোগত। আৰু সেই অচিন ৰোগত আক্ৰান্ত হোৱাৰ পাছতে এতিয়া আতংকৰ সৃষ্টি হৈছে বৰপেটাত। আমি জনাইছোঁ ফ্লু আতংক নহয় এবাৰ ব্ৰইলাৰ মাংসত আতংক, আৰু ব্ৰইলাৰ মাংস খালে আক্ৰান্ত হ'ব পাৰে অচিন ৰোগত। আৰু ব্ৰইলাৰ খাই অচিন ৰোগত আক্ৰান্ত হৈছে বৰপেটাৰ এজন লোক। আৰু সুলেইমান হুছেইন নামৰ এজন যুৱক আক্ৰান্ত হৈছে অচিন ৰোগত। আৰু যুৱকজন হাৰ্পেছ চুইপলি ৰোগত আক্ৰান্ত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে চিকিৎসকে। আৰু দুদিন ধৰি ব্ৰইলাৰ মাংস খোৱাৰ পাছতেই এই ৰোগত আক্ৰান্ত হৈছে যুৱকজন। আৰু চিকিৎসকেও চিনাক্ত কৰিব পৰা নাই ৰোগৰ সঠিক কাৰণ। আমি জনাইছোঁ ব্ৰইলাৰ মাংস খাই যদিহে আপুনি ভাল পায় এতিয়াৰে পৰা সাৱধান হওক, কিয়নো ব্ৰইলাৰ মাংস খাই বৰপেটাৰ এজন যুৱক আক্ৰান্ত হৈছে এটা ভয়াৱহ ৰোগত। আৰু ব্ৰইলাৰ মাংস দুদিন খোৱাৰ পাছতেই এজন যুৱকৰ এটা ভয়াৱহ ৰোগ ধৰা পৰিছে। আৰু ধৰা পৰাৰ পাছতে সেই যুৱকজনৰ এতিয়া মূৰৰ এটা অংশ পচি গৈছে, আৰু পচি যোৱাৰ পাছতেই ইতিমধ্যে চিকিৎসকৰ কাষ চাপিছে, আৰু চিকিৎসকে ব্ৰইলাৰ মাংস খোৱাৰ বাবেই এই ভয়াৱহ ৰোগত আক্ৰান্ত হৈছে বুলি জনাইছে যুৱকজনক। মোৰ নাম সুলেমান হুছেইন, মোৰ ঘৰ বৰপেটা ৰোড ডিষ্ট্ৰিক্ট বৰপেটা পৰে। আচলতে মোৰ যিটো বেমাৰত মই ভুক্তভোগী হৈ আছোঁ এইটো আচলতে ব্ৰইলাৰৰ পৰা হৈছে, ব্ৰইলাৰ মুৰ্গীৰ পৰা হৈছে, ডক্টৰেও কৈছে, আৰু মানে যিবিলাক মানুহৰো হয় কম বেছি টাউনো কৈ আছে। আৰু আপোনাৰ মানে এইটো আমি চৰকাৰক মানে সাৱধান কৰিব বিচাৰোঁ যাতে ব্ৰইলাৰ মুৰ্গী যাতে বিক্ৰী কৰা বন্ধ কৰে। আচলতে তাৰমানে এনেকুৱা ৰোগ যাতে মানুহৰ নহয়, যদি ব্ৰইলাৰ বিক্ৰী কৰে তেনেহ'লে এনেকুৱা ৰোগ মানে মানুহৰ মানে হ'ব। আপোনাৰ যদি বিশ্বাস নকৰে, মোৰ ফেজৰ আকৃতিটো চাওক, যিকোনো যি মূৰৰ পৰা একদম চকুলৈকে অৱস্থা বেয়া হৈ গৈছিল, এইটো দৰকাৰ হ'লে আপুনি ডক্টৰৰ ৰিপৰ্ট চাব পাৰিব। এয়া হয় আপোনাৰ ডক্টৰৰ ৰিপৰ্ট, ডক্টৰ দেৱজিৎ দাস, এই চাওক যিটো ভাইৰাছ ব্ৰইলাৰৰ পৰা আহে সেই ভাইৰাছটো চাওক আপুনি, এইটো ডক্টৰৰ ৰিপৰ্ট। আপোনাৰ এইফালেও মানে ডক্টৰে ঔষধ দিছে, বহুতকেইটা ঔষধ দিছিল, এতিয়া মানে চকুৰো প্ৰব্লেম হৈছিল ইয়াৰ পৰা। এতিয়া আপুনি চাওক চকুৰ ৰিপৰ্ট, চকুৰ ডক্টৰৰ ৰিপৰ্ট, এইটো আপোনাৰ আচলতে এইটো বহুত বেয়া বেমাৰ হয়। কিন্তু ইয়াৰ পৰা আমি ক'ব বিচাৰোঁ যে আচলতে যাতে মানুহে ব্ৰইলাৰ মুৰ্গী যাতে খুব কম বা চৰকাৰে যাতে আচলতে বন্ধ কৰি দিয়ে। এইটো এইটো আচলতে আমাৰ ইণ্ডিয়ান নহয়, এইটো চালানী হয়, তাৰ কাৰণে মানে এইবিলাক মানে বেমাৰ হৈ আছে। আৰু মানে এনেকুৱা মোৰ 18-19 হাজাৰ টকা মানে খৰচ হৈ গৈছে। আৰু সেয়া আমি মন্তব্য আগবঢ়ালোঁ, এগৰাকী যুৱক আক্ৰান্ত হৈছে এই বিশেষ ৰোগত। আৰু ব্ৰইলাৰ মাংস দুদিন খোৱাৰ পাছতে বৰপেটাৰ এগৰাকী সুলেমান হুছেইন নামৰ যুৱক আক্ৰান্ত হৈছে এই ৰোগত। আৰু ইতিমধ্যে চিকিৎসকৰ কাষ চাপিছে যদিও ব্ৰইলাৰ মাংস খোৱাৰ বাবেই এই ৰোগত আক্ৰান্ত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে চিকিৎসকে। আৰু ইতিমধ্যে মূৰৰ অংশত চৰ্মৰোগ ধৰা পৰিছে, আৰু এটা অংশ পচি যোৱাৰ দৰেও হৈছে এই যুৱকজন। আৰু এই মুহূৰ্তত আমি ফোন লাইনত সংযুক্ত হৈছোঁ ব্ৰইলাৰ মাংস খাই এই ৰোগত আক্ৰান্ত হোৱা সুলেমান হুছেইনৰ সৈতে। হয় সুলেমান হুছেইন, কেনেকৈ আক্ৰান্ত হ'ল আপুনি এই ৰোগত আৰু চিকিৎসকে কি কৈছে? ছাৰ নমস্কাৰ, মোৰ নাম সুলেমান হুছেইন। মানে মই ব্ৰইলাৰ মানে নাগাতে দুদিন মানে খাইছিলোঁ, মানে পাৰ্টি কৰিছিল ফ্ৰেণ্ডবোৰৰ লগত। হয়, পাৰ্টি কৰাৰ পিছত মানে মোৰ দুদিন বা তিনিদিন পিছতে মোৰ মানে মূৰৰ অৱস্থাটো মানে কিবা এটা দুটা এটা গুটি উঠিল। মই ভাবিলো কিবা হল, গুটি এনে উঠি থাকে, মই আৰু ইমান গুৰুত্ব দিয়া নাই। তাৰ নেক্সট দিনাই আৰু মানে একদম মানে ফুলি গেল। পিছত ডক্টৰৰ ওচৰত গেলো, মই ডক্টৰৰ ওচৰত যোৱাৰ পিছত মানে ডক্টৰে ক'লে যে তুমি কিবা পাৰ্টি চাৰ্টি কৰিছা নেকি। মই কৈছো ব্ৰইলাৰৰ মাংস ই কৰিছো, ব্ৰইলাৰ খাইছো। কয় ঠিক আছে, এই ব্ৰইলাৰৰ পৰাই মানে এই বীজাণুৰ এই ভাইৰাছটোৰ সৃষ্টি হয়, ব্ৰইলাৰৰ পৰা মানে বেছিভাগ মানে ভাইৰাছটোৰ সৃষ্টি হয়। সুলেমান হুছেইন, আপুনি যিসকল লোকে এতিয়া যিসকল লোকে ব্ৰইলাৰ মাংস খাই ভাল পায় সেই লোকসকলক আপুনি কিবা ক'ব বিচাৰিব নেকি? কিয়নো আপুনি ব্ৰইলাৰ মাংস খাই এই ৰোগত আক্ৰান্ত হৈছে, গতিকে সেই লোকসকলক কিবা সাৱধান পানী আপুনি শুনাব বিচাৰিব নেকি সুলেমান?
হয় নিশ্চয় অফকোর্স জিয়কল মানুহে তাৰমানে বয়লাৰ মানে কিছুমান মানুহ আছে মানে বয়লাৰটো তাৰ প্ৰিয় মই এইটোৱে ক'ব বিচাৰোঁ যে বয়লাৰটো যাতে আচলতে মানুহে নাখায় কাৰণ এইটো আমাৰ ইণ্ডিয়ানৰ নহয় এইটো বাহিৰৰ পৰা আহে ইয়াৰ ইয়াক মানে বহুত মানে ঔষধ খুৱাই ইয়াক মানে ডাঙৰ কৰে অলপ দিনতে মানে 45 দিনতে মানে ই 1 কিলো 2 কিলো হয় মানে এইটোতো মেডিচিনৰ দ্বাৰাই হয় মেডিচিনত আৰু আপোনাৰ মেডিচিনৰ দ্বাৰাই হোৱাৰ কাৰণে মানে মানুহৰ এই বয়লাৰৰ মাজত বীজাণুৰ সৃষ্টি হয় যিবিলাকে খায় আমি সিহঁতক ক'ব বিচাৰোঁ যে যাতে বয়লাৰটো এৰি দিয়ে কাৰণ বয়লাৰৰ পৰা বহুত বীজাণুৰ সৃষ্টি হয় আৰু এই ভাইৰাছটো মোৰ হোৱাৰ কাৰণে মই সোনকালে ডক্টৰৰ ওচৰত গৈছিলোঁ ডক্টৰ দেৱজিৎ দাস আছিল মানে সি ক'লে যে এইটো বহুত খাতাৰনাক বেমাৰ এইটো মানে মানুহৰ মানে এক্সাইড মানে ক্ষতি হৈ যায় বা চকু এটা মানে অন্ধ হৈ যায় এনেকুৱা বহুত খাতাৰনাক বেমাৰ বুলি ডক্টৰে ক'লে পিছে ডক্টৰে মোক ক'লে সাহস দিলে যে তুমি ঠিক হৈ যাবা তুমি টেনশ্যন নকৰিবা মই আৰু এনেকেই ৰ'লোঁ আৰু যিবিলাকে মানে এতিয়া ব্ৰইলাৰ খাই থাকে তাক ক'ব বিচাৰোঁ আমি যাতে ব্ৰইলাৰটো এৰি দিয়ে কিয়নো ব্ৰইলাৰৰ দাম কম তাতে আৰু মানে বীজাণু বেছি মানে ব্ৰইলাৰ খাই মানে অচিন ৰোগৰ বাহক এবাৰ ব্ৰইলাৰ আৰু ব্ৰইলাৰ মাংস খালে আক্ৰান্ত হ'ব পাৰে আপুনি অচিন ৰোগত আৰু ব্ৰইলাৰ খাই ইতিমধ্যে অচিন ৰোগত আক্ৰান্ত হৈছে বৰপেটাৰ এজন লোক আৰু সুলেমান হুছেইন নামৰ এজন লোক আক্ৰান্ত হৈছে অচিন ৰোগত আৰু যুৱকজন হাৰ্পেছ চুইপলি নামৰ ৰোগত আক্ৰান্ত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে চিকিৎসক আৰু দুদিন ব্ৰইলাৰ মাংস খোৱাৰ পাছতে আক্ৰান্ত হৈছে এই চৰ্ম ৰোগত আৰু চিকিৎসকৰ বৰ্তমানলৈকে চিনাক্ত কৰিব পৰা নাই সঠিক ৰোগৰ কাৰণ।